সাবধান, জলবৰতে গুৱাহাটীত পাতিছে মৰণফ। হয়, আপুনি ঠিকেই শুনিছে, গুৱাহাটীৰ অলিয়ে গলিয়ে এতিয়া মৰণফান পাতিছে জলব’ৰে। ক'ত কি কি যে ঘটনা হৈ থকা নাই আপোনালোকে জানে। শেহতীয়াভাৱে গুৱাহাটীত গাঁতত পৰি মানুহৰ মৃত্যুৰ ঘটনা বৃদ্ধি পাইছে। মানুহৰ মৃত্যু এতিয়া স্বাভাৱিক হৈ পৰিছে গুৱাহাটীত গাঁতত পৰাৰ ফলত। ইমান এক ভয়ংকৰ অৱস্থা গুৱাহাটীত, ইমানবাৰ সতৰ্কবাণী জাৰি কৰা হ'ল, ইমানবাৰ সংবাদ মাধ্যমত বাতৰি সম্প্ৰচাৰ হ'ল, তাৰ পাছতো জলব’ৰৰ গা নলৰি। এবাৰ আন এজন সুঠাম যুৱকৰ মৃত্যু হৈছে এইখন গুৱাহাটীত। নাম মন্টু ডেকা, গুৱাহাটীৰ হেঙেৰাবাৰীৰ লিচু বাগানৰ যুৱক মন্টু ডেকা। আৰু জলব’ৰতে খান্দি থোৱা গাঁতত বৃহস্পতিবাৰে নিশা পৰিছিল মন্টু ডেকা নামৰ এই যুৱকজন। বাইকত আহি আছিল, কিন্তু ৰাস্তাৰ মাজত প্ৰজাপতি বিবাহ ভৱনৰ সন্মুখত, হেঙেৰাবাৰী ৰাস্তাৰ সেই প্ৰজাপতি বিবাহ ভৱনৰ সন্মুখতেই গাঁত খান্দি থৈ দিছিল জলব’ৰে। যুৱকজনে স্বাভাৱিকতে গম নাপায়, কাৰণ তাত ষ্ট্ৰীট লাইটো নাই। এনে এক অৱস্থাৰ মাজত তেওঁ কিছু গতিত আহি আছিল, নিশাৰ সময় আছিল, আৰু আহি থকাৰ পাছত হঠাৎ সেই গাঁতটোত পৰি ছিটিকি গ'ল আৰু তাৰপাছতেই মৃত্যুক আঁকোৱালি ল'লে। লগে লগেই স্থানীয় একাংশ লোকে পোনপটীয়াকৈ সেই যুৱকজনক দিছপুৰ পলিক্লিনিকত ভৰ্তি কৰালে। কিন্তু দুদিন চিকিৎসালয়ত থকাৰ পাছত তৃতীয় দিনা মৃত্যু যন্ত্ৰণাত ছটফটাই মন্টু ডেকা নামৰ এই যুৱকজনৰ মৃত্যু হৈ গ'ল। প্ৰত্যক্ষদৰ্শীয়ে পোনপটীয়াকৈ অভিযোগ উত্থাপন কৰিছে, প্ৰত্যক্ষদৰ্শী ভাষ্যও আছে, আমি সেই ভাষ্যও শুনাম আপোনালোকক। ইতিমধ্যে আপোনালোকে জানে গুৱাহাটীত কেইবাটাও বিক্ষিপ্ত ঘটনা সংঘটিত হৈছে এই জলব’ৰৰ মৰণফাঁদৰ ফলত। আজিৰ পৰা কেইমাহমান পূৰ্বে এগৰাকী ছাত্ৰীৰ মৃত্যু হৈছিল গুৱাহাটীৰ দিছপুৰৰ গণেশ মন্দিৰৰ ঠিক সন্মুখতে, অলপ আঁতৰত। সেই ঘটনাৰ দুৰ্ভাগ্যৰ অৱস্থা মাৰ যোৱাই নাছিল। সেই ঘটনাৰ পাছত সমগ্ৰ ৰাজ্যজুৰি প্ৰতিক্ৰিয়া হৈছিল, আৰক্ষী প্ৰশাসন সষ্টম হৈ পৰিছিল, জলব’ৰক কঠোৰ নিৰ্দেশনা দিয়া হৈছিল, ঠিকাদাৰক কঠোৰ নিৰ্দেশনা দিয়া হৈছিল যে য'তে ত'তে গাঁতবোৰ খান্দি নথ'ব, গাঁত খান্দি থ'লেও সাৱধানতামূলক ফলক লগাব। কিন্তু নহ'ল, গাঁত নালাগিল কথা, আৰু তাৰ ফলত আন এজন যুৱকৰ মৃত্যু হ'ল। এইখন গুৱাহাটীতে আপোনালোকৰ মনত আছে নিশ্চয়, খাৰঘুলিত পানীৰ পাইপ ফুটি মহিলাৰ মৃত্যু হৈ গৈছিল। তাৰ পাছত চানমাৰিত আকৌ পাইপ ফুটিছিল, মানুহৰ ঘৰ বুৰিছিল, ব্যৱসায়িক কেন্দ্ৰ বুৰিছিল, আৰু তাৰ পাছত এই যুৱকজনৰ মৃত্যু। কেইটা কিমানটা এনেধৰণৰ বিক্ষিপ্ত ঘটনা সংঘটিত হৈছে হিচাপ কৰি কৰি, গণনা কৰি কৰি হয়তো আপুনি ভাগৰি পৰিব। মুখ্যমন্ত্ৰীক সোধা হৈছিল, মুখ্যমন্ত্ৰীয়ে কঠোৰ নিৰ্দেশ দিয়া বুলি কৈছিল। ৰাজ্য চৰকাৰৰ আন আন মন্ত্ৰীক সোধা হৈছিল, তেওঁলোকে কঠোৰ নিৰ্দেশ দিয়া বুলি কৈছিল। বিষয়াবৰ্গক সোধা হৈছিল, তেওঁলোকে কৈছিল আমি জলব’ৰেই হওক বা সংশ্লিষ্ট বৰ্ড কৰ্তৃপক্ষ সকলোকে কঠোৰ নিৰ্দেশ দিছোঁ যাতে ৰাজপথত মৰণফান কোনেও নাপাতে। কিন্তু নাই, কাৰো কথা গাত নালাগিল। ৰাজপথত মৰণফান খান্দি গ'ল, মৰণফান পাতি গ'ল, মানুহৰ মৃত্যু হৈ গ'ল, হৈ আছে, আৰু আগন্তুক দিনতো দুৰ্ভাগ্যজনকভাৱে হয়তো হৈ থাকিব আশংকা কৰিছে গুৱাহাটীবাসী। কাৰণ ইমানবোৰ কথা কোৱাৰ পাছতো এওঁলোকৰ গাত নালাগে যেন মানুহক মৃত্যুৰ দুৱাৰদলিৰেহে ঠেলিবলৈ চেষ্টা কৰে এওঁলোকে। মানুহৰ যি হয় হ'ব, আমি আমাৰ মতেই কাম কৰিম। নিজৰ মাজতেই মজগুল এই চাম, আৰু তেওঁলোকৰ এনেধৰণৰ আচৰণৰ ফলত, এনেধৰণৰ মানসিকতাৰ ফলত এতিয়া মানুহৰ সহজ মৃত্যু হ'ব ধৰিছে। এইজন মন্টু ডেকাৰো সহজ মৃত্যু হ'ল গুৱাহাটীৰ হেঙেৰাবাৰীৰ প্ৰজাপতি বিবাহ ভৱনৰ ঠিক সন্মুখতে। আৰু আচৰিত ধৰণে মৃত্যুৰ পাছতেই সংশ্লিষ্ট কৰ্তৃপক্ষ সৰব হৈ পৰিল, তেওঁলোকে গাঁতটো পুতি পেলালে। আজি যাওক, আপুনি গাঁতটো দেখা নাপায়, কিন্তু দুদিন পূৰ্বে গাঁতটো আছিল। এয়াই হৈছে মহানগৰীৰ প্ৰশাসন, এয়াই হৈছে আমাৰ